নমস্কাৰ ফ্ৰেণ্ডছ, মই প্ৰাঞ্জলে আপোনালোক সকলোকে স্বাগতম জনাইছো আসামিজ টিভি প্ৰাঞ্জলৰ অন্য এটা ভিডিঅলৈ। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ কাৰণে দেখুৱাব ওলাইছো আমাৰ ওচৰত এখন খুব ধুনীয়া পূজা হৈছিল, দুৰ্গা পূজা। তাৰে কিছু দৃশ্যাংশ আপোনালোকৰ কাৰণে মই আগবঢ়াব বিচাৰিছো। আৰু এই ভিডিঅ'টো এইটো কাৰণে দেখুৱাইছো যিহেতু বছৰত এবাৰ দুৰ্গা পূজা হয় আৰু আমাৰ ঘৰৰ ওচৰতে যোৱা বছৰ হোৱা নাছিল, এই বছৰ হৈছে, খুব ভাল লাগিছে, তাকে ওলাই আহিছো আৰু লগতে আপোনালোককো শ্বেয়াৰ কৰিব ওলাইছো। চাই থাকক ভিডিঅ'টো। ঠিক আছে, এয়া মচুৰা দোকান দেই, কিবা এটা খোৱা মানে মোকহে খোৱাব লাগে, ধন মোক নুঠ, উঠাইছো উঠাইছো, ঠিকে আছে ঠিকে আছে। ফ্ৰেণ্ডছ, ইয়াতে হৈছিল দুৰ্গা পূজা, দেখিছে মোৰ পিছফালে বহুত মানুহ ইয়াত, যোৱাকালিও বহুত মানুহ, আজি দশমী হয়, তাকে আজি এতিয়া মা দুৰ্গাক শুকুৱাব অলপ পিছতে, তো সকলোবোৰ দেখুৱাই থাকিম, চাই থাকক। তো ফ্ৰেণ্ডছ, আপোনালোকে দেখিছে মোৰ পিছফালে ইয়াত দুৰ্গা মাক লৈ আহি আছে, কাৰণ ইয়াত যিখন দুৰ্গা পূজা পাতিছে তাত আমাৰ গাঁৱৰে এজন দিলীপ নাথ নামৰ এজন বি এছ এফত কাম কৰা ল'ৰা যুৱক, তেখেতে গোটেই পূজাখন তেখেতৰ মানে বৰঙণি দান বৰঙণিৰে পূজাখন চলোৱা হৈছে, গতিকে তেওঁলোকৰ ঘৰৰ ফালে দেৱীক লৈ গৈছিলে, এতিয়া তেওঁ আহি আছে, যিহেতু আজি উটুৱাই দিব, আজি যিহেতু দশমী হয়, তো সকলোবোৰ আপোনালোককো দেখুৱাই থাকিম, চাই থাকক। ফ্ৰেণ্ডছ, আপোনালোকে দেখিছে মোৰ পিছফালে এয়া দুৰ্গা দেৱীক লৈ গৈছে, এতিয়া তেওঁলোকে দুৰ্গা দেৱীক উটুৱাই দিব, তো চাই থাকক, সকলোবোৰ দেখুৱাই থাকিম।
দেখিলে দুর্গা পূজা দশমী দিনা কেনেকৈ আমি দুর্গা মাক বিসর্জন দিও পানীত আমি কেনেকৈ উটুয়াই দিও সকলোবোৰ আপোনালোকক দেখুৱালো যদি ভাল লাগিছে মোৰ ভিডিওটো লাইক কমেন্ট আৰু শেয়ার কৰিবলৈ নাপাহৰিব আৰু এটা কথা আপুনি যদি মোৰ চেনেলত প্ৰথমবাৰ কাৰণে ভিডিও চাইছে তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি আকৌ লগ পাম এটা নতুন ভিডিও লৈ আজিলৈ আহিছো ধন্যবাদ জয় অসম জয় হিন্দ।